subject. Come, come. Very beautiful clothes, very beautiful dances, very beautiful weather. Yes, sir. Yeah. Good people, nice, kind. This culture is very lively. Yes, very good culture, very rich. When you came to Assam? When? When you came to Assam? 3 weeks ago. এ আছিল ৰাছিয়াৰ পৰ্যায়ত তেওঁ ইতিমধ্যে যিহেতু ইয়ালৈ আহিছে আৰু আচলতে হাতসাগৰ তেওঁলৈ সিপাৰৰ পৰা তেওঁলোক আহি এনেধৰণে এই অসমৰ যি আচল নিভাজ বিহু তেওঁলোকে এই হাতীগড় চেঙেলি পথাৰত তেওঁলোকে উপভোগ কৰিছেহি। আমি ইয়াত দেখুৱাইছোঁ যে তেওঁলোকৰ সপৰিয়ালে আহিছিল আৰু সপৰিয়ালে আহি তেওঁলোকে এনেধৰণে বিহু উপভোগ কৰিছেহি আৰু তেওঁলোকৰ তেওঁ পৰিবাৰ আহিছে সমান্তৰালভাৱে এই চেঙেলি পথাৰ গাঁৱত তেওঁলোকে যিহেতু বিহু উপভোগ কৰিছে বিহু তেওঁলোকে বিহুৰ মাদকতা তেওঁলোকে লৈছে আৰু আমি দেখুৱাইছোঁ যে গৃহস্থৰ চোতালত ইতিমধ্যে শৰাই আগবঢ়াইছে।